gaming PC pun ada 120,000. Kaya senang kau dekat. Itu nak ni senang. Yang kaki dia pun. I asus tu lo boleh korup dalam. Hektar mana ni? Apa ni? Baik dulu. Dua lain korban. Bro, kiki korang bilang. Hey guys, apnol kong moy anot abhi loi sakrom jone suite mane ami jabok chu mongol doi aji kiwa jabok chu apnol ko kichu moy pisot dekham ekhole mono bro ase kene lagise bhai pura dhamaka da video apnol ko dekhabole chesta korim jodi bhal lage like min korbo eta moy jot kam kori asu yate compound sar yar upor kam kor moy kene ke eblo bad di tar bisoi eta jabol loi ekhole pura gar ready korila no ah jao re eta pura jao pisot यार आ गोटे ब्रदर जनक कॉल करिम ब्रदर केने को एक्साइटेड होय सेटा कन्फर्म करि तो पुरा या बोल आलो इदा पुरा आरंभ जावर आमी डायरेक्ट आपन लोग तारे लोग पाम दिबा कर सर आपन लोग जाबाय होन इदा ओ ओ ओ रास्ता मा कदे निकल छि छि ए जा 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 जाय फले उले ले आमी जावरो High road. Ini apa nama orang kau? Ini nama saya baru. Bukan kan awak itu.
পিছত আমি আক ফাস্ট এখান থেকে আগো আক পালে দি ঘুরি মানে আমরা সিধা করে আও সিধা আগো এই ফাইনাল আহিবলৈ ইয়াত আহিছ আমি ইয়াৰ ওপৰত যাম দিয়া মানে ব্ৰাডাৰ হাতে আহিব নাই আমি হোটেল গৰ পৰা আহিলোঁ আমাৰ হেফল পৰা ফাইনাল পৰা আহিব এতিয়া আমি কিবা এটা খাই ল'ম নাকি মানে ইমান কি লাগিছে লাগিছে এতিয়া এইফালে আৰু মঙ্গলদৈ টাউন ইয়াতে সোমাম আৰু আমি সেই পোষ্ট দোকানত এতিয়া লৈ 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 কুকিঙৰ মনে চলাইছে বুজা ভাল লাগিছে এতিয়া খাই লওঁ হা মানে মই এইফালে খাই থাকোঁতে এটা বস্তু দিছিলোঁ এই বস্তু যে আমাৰ ভূপেন হাজৰিকা এইটো মানে পুৰা কাষতে পুৰা ভৰি দিছে আৰু এইফালে ভাইটিটো আহি পেলাই এই ভাইটিজনে ল'ব লেপটপটো এইফালে আমি আছোঁ এতিয়া মানে অলপ মাল ওলাই লওঁ ইয়াৰ পৰা মালটো ওলাই পেলাই আমি মেইন জেগাত যাম নাকি দাদা পুৰা সৰুদাৰ এনেকুৱা হাঁহি বাবুৰ পুৰা এক্সাইটেড আৰু মাল নতুন এটা মাল ল'ব না সেইটো কাৰণে পুৰা এক্সাইটেড হৈছে পুৰা মংগলদৈ টাউনত এতিয়া আমি ইয়াত ভালে আৰু এইফালে তো নতুন অপেন কৰি আছে আমি চাম আৰু অলপ আমি মোবাইল আৰু ইলেক্ট্ৰনিকছে কৰোঁ আমি পুৰা চাৰিজনে আহিছিলোঁ পুৰা আমি চাম আৰু না দেখা চেম যিটো মোক দেখাইছিলা সেইটোৱে তেতিয়া আমি ইয়াৰ পৰা ওলালো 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 মল লৈ ললো মল মল পুৰা এইফালে বাবু বাবু কেনে লাগিছে মজা না মজা এইফালে আছোঁ ল'লো দামটো আপোনালোকক পিছত কৈ আছোঁ এতিয়া যাওঁ ঘৰলৈ যদি ভাল লাগে লাইক কমেণ্ট কৰিব এতিয়া ফিনিছ কৰিছোঁ বাই বাই